Hello guys, welcome to NextGen Creatives Assam. আজি মই আপোনাক দেখুৱাম আপুনি Grok AI কেনেকৈ ইউজ কৰিব পাৰে। এতিয়া আপুনি আগত Grok AI ৰ নাম শুনিছেনে নাই মই সেইটো গম নাপাওঁ, কিন্তু আপুনি নিশ্চয় ChatGPT ইউজ কৰিছে বা Gemini ইউজ কৰিছে চাগে। তেনেকৈ আপোনাৰ Grok AI ও আছে, কিছুমান ডিফাৰেন্সেস আছে বাৰু। এতিয়া আপুনি Xৰ নাম শুনিছে চাগে, আগত টুইটাৰ নাম আছিলে, তাৰপিছত চেঞ্জ হৈ পেলাই X হৈ গ'ল, এলন মাস্ক যাৰ অনাৰ হয়। সো এই এক্সত যদি আপোনাৰ এপটো আপুনি ইউজ কৰে তাৰ ভিতৰতে গ্ৰকৰ ফিচাৰ আছে। সো মানে তাৰ পৰাই এক্সৰে হয় আৰু এইটো গ্ৰক এটা। এতিয়া কেনেকৈ ইউজ কৰিব আপুনি, একদম সিম্পল আছে। যদি মোবাইলত আপোনাৰ এক্স এপটো আছে তাত ইউজ কৰিব পাৰে, বা আপুনি এক্সট্ৰাকৈ গুগলত গৈও, মই গুগলটো অপেন কৰি লৈছোঁ, আপুনি সাৰ্চ কৰিব পাৰে গ্ৰক AI বুলি। ওকে, আৰু এণ্টাৰ কৰি দিব। ফাৰ্ষ্টতে আপুনি লিংক পাব গ্ৰক বুলি, সিম্পলি গ্ৰকত ক্লিক কৰি দিব। এতিয়া যেতিয়া গ্ৰক ওপেন হ'ব আপুনি অকমান সিমিলাৰ ইন্টাৰফেস পাব দেখোতে, মানে ChatGPT নিচিনাই দেখিবলৈ চাব পাৰে। ইয়াত আপোনাৰ নতুন যদি কিবা চেট কৰিব বিচাৰে কৰিব পাৰে। এতিয়া তলত আপুনি চাব পাৰে কানেক্ট ইউৰ এক্স একাউণ্ট বুলি পেলাই, মানে যদি আপোনাৰ এক্স একাউণ্টটো আপুনি কানেক্ট কৰে তেনে আপুনি এতিয়ালৈকে এক্স একাউণ্টত যি আপুনি আপলোড কৰিছে বা টুইট কৰিছে সেইখিনি গোটেইখিনি সেইটো ৰিলেটেডে, মানে আপোনাৰ এটা গম পাই যাব আৰু যে আপুনি কেনেকৈ মানে আপোনাৰ বিহেভিয়াৰটো প্লাছ কেনেকৈ আপুনি কথা পাতে সেইখিনি এটা মানে কানেক্ট কৰি দিলে গম পাই যায়। এতিয়া কিবা অলপ ডিফাৰেন্স আছে। ফৰ এক্সাম্পল আমি যদি কিবা ৰেগুলাৰ বস্তু এনেই নৰ্মেলি কিবা কনভাৰচেশ্যন কৰিব আছে তেনে আমি ChatGPTক সুধিব পাৰোঁ। কিন্তু গ্ৰকত আপোনাৰ কি হয়, অকণমান ডিটেইলত আপোনাক দিয়ে ৰিজাল্টবোৰ, প্লাছ ডাইৰেক্ট দিয়ে, মানে আপোনাক বেছি হিউমেন টাইপ ফিল হ'ব গ্ৰকত যদি আপুনি কনভাৰচেশ্যন কৰে। এতিয়া আপুনি চাব পাৰে ফাৰ্ষ্টতে আছে সাৰ্চ অপশ্যন। সাৰ্চ মানে আপুনি এতিয়ালৈকে যি কথা পাতিলে, যিমান কথা পাতি যাব, সাৰ্চত যদি ক্লিক কৰে আপোনাক মই দেখাই দিছোঁ। মই এটা জাষ্ট এটা এনে প্ৰেক্টিচৰ কাৰণে এটা কেট ইমেজ এটা জেনেৰেট কৰিছিলোঁ, আপুনি চাব পাৰে। মই পৰা দেখাই দিছোঁ, ক্ৰিয়েট মি এ ইমেজ অফ এ কেট বুলি মই মাৰিছিলোঁ। চ' এই কেটৰ ইমেজটো দি দিছে, আপুনি দেখিছেনে। এতিয়া ইমেজ জেনেৰেশ্যন আপোনাৰ কি হয়, ChatGPTটো অকণমান বেছি নেচাৰেল টাইপ লাগে, নেচাৰেল বা প্ৰফেশ্যনেল টাইপ। আৰু গ্ৰকত আপোনাৰ কি হয়, অলপ বেছি কালাৰফুল বা মানে সেইটোৱে আৰু, মানে আপোনাৰ এডভাৰটাইজমেণ্টৰ কাৰণে অকণমান ভাল হ'ব পাৰে গ্ৰকৰ ফটোজকেইটা, কিন্তু অকণমান নেচাৰেল যদি লাগে ChatGPTত মানে বেছি ভাল হয়। যোনটো মই ট্ৰাই কৰি চাইছোঁ সেইটো আপোনাক কৈছোঁ। নেক্সট আপোনাৰ চাব পাৰে ইয়াত ইমেজিন বুলি পেলাই এটা অপশ্যন আছে। অ'কে, এইটোও আপোনাৰ ভিডিঅ' আৰু ফটো জেনেৰেট কৰিব পাৰি ইয়াত, প্লাছ আপুনি যদি এনেকৈ ডাইৰেক্ট নৰ্মেলিও চাৰ্চ কৰে তাতো জেনেৰেট হৈ যায়। কিন্তু ইমেজিন ফিচাৰটো আপোনাৰ কি হয়, পেইড হয়। ফৰ এক্সাম্পল মই ইমেজিনত ক্লিক কৰিছোঁ, আপুনি চাব পাৰে বহুতখিনি ফিচাৰ টেম্পলেট আছে, আপোনাৰ ভিডিঅ' ফটো গোটেইখিনি। আপুনি যদি নিজে ক্ৰিয়েট কৰিব বিচাৰে তেনে আপুনি তলত টাইপ কৰিব পাৰে। মই টাইপ কৰি দিছোঁ, এইটো পেইড ফিচাৰ হয় কিন্তু দেই, এইটো ফ্ৰী নহয়, আপুনি এতিয়া দেখিলে গম পাব। চ' মই টাইপ কৰি দিছোঁ এ কেট ইটিং এ ফিছ। অ'কে, চ' এ কেট ইটিং এ ফিছ, মেকুৰী এটাই মাছ খাই থকা আমাক ফটো লাগে, কাৰণ তলত আপোনাৰ ইমেজ লিখা আছে। যদি ভিডিঅ' লাগে আমাক ভিডিঅ'ত আমি ক্লিক কৰিব লাগিব। এতিয়া আমি যদি চাৰ্চ কৰি দিওঁ আপুনি চাব পাৰে, বিকজ এইটো পেইড ফিচাৰ হয় সেইকাৰণে ৰিজাল্টটো দিয়া নাই। 7 days কাৰণে আমি ফ্ৰী ট্ৰায়েল কৰিব পাৰোঁ, তাৰপিছত পে'মেণ্ট কৰিব লাগিব, 700 পাৰ মান্থ লিখা আছে। চ' সেইটোৱে আৰু, যদি আপুনি ইউজ কৰিব বিচাৰে আৰু আপোনাৰ লগত মানে ইনভেষ্ট কৰিব বিচাৰে গ্ৰকৰ ওপৰত তেনে আপুনি ল'ব পাৰে, নহ'লে নল'লেও হ'ব। কাৰণ আমাৰ বেছিভাগ কাম কি আৰু, আপোনাৰ ইমেজ জেনেৰেট কৰোঁ বা মেক্সিমাম মই ভিডিঅ' জেনেৰেট কৰোঁ। চ' সেইটো আমাৰ বেলেগ আৰু বহুত AI টুলছ আছে য'ত আমি ডাইৰেক্ট পে'মেণ্ট নকৰাকৈও আমি মানে ভিডিঅ' জেনেৰেট কৰিব পাৰোঁ। হয়, মানে বেছিকৈ কৰিব নোৱাৰোঁ, বাট তেনেকুৱা আৰু বহুত টুলছ আছে। চ' এতিয়া চাব পাৰি ইমেজিন আছিলে, তাৰপিছত আছে স্কিলছ এণ্ড কানেক্টাৰ্ছ বুলি। এতিয়া স্কিলছ এণ্ড কানেক্টাৰ্ছ মানে আপোনাৰ চাব পাৰে, মই ক্লিক কৰোঁতে আপুনি আহি গৈছে ৱৰ্ড ডকুমেণ্ট। আপুনি ৱৰ্ড ডকুমেণ্ট ইউজ কৰিব পাৰে, ফৰ এক্সাম্পল ক্ৰিয়েট, ৰিড এণ্ড এডিট ৱৰ্ড ডকুমেণ্টছ। চ' এইবিলাক এটা শ্বৰ্টকাট টাইপৰ হয়, কাৰণ কোনোবা যদি ডকুমেণ্টছ বনায় আৰু আপোনাক প্ৰথমতে ডাইৰেক্ট পঢ়িব লাগে PDF খন, তেনেকৈ আপুনি ইয়াত কৰিব পাৰে।
PDS বুলি আছে, ক্ৰিয়েট মাৰ্জ এণ্ড স্প্লিট এক্সট্ৰেক্ট ফ্ৰম PDFs। চ' PDF আপুনি ইয়াতে জেনেৰেট কৰি ল'ব পাৰে ডাইৰেক্ট কনভাৰচেশ্যন কৰি। প্ৰেজেণ্টেশ্যন আছে, স্কিল কানেক্টাৰ, বিল্ড নিউ কাষ্টম স্কিলছ থ্ৰু কনভাৰচেশ্যন। আপুনি কনভাৰচেশ্যন যেতিয়া কৰিব তেতিয়া নতুন স্কিলছ কি হয় সেই স্কিল ক্ৰিয়েট অট'মেটিক হৈ যাব। আৰু স্প্ৰেডশ্বীট আছে। চ' তেনেকুৱাই বহুতখিনি আছে, মই এটা যিকোনো আপোনাক ক্লিক কৰি দেখুৱাই দিছোঁ। ফৰ এক্সাম্পল ৱৰ্ড ডকুমেণ্টছ। অ'কে, চ' এতিয়া ৱৰ্ড ডকুমেণ্টত যদি মই ক্লিক কৰোঁ, এতিয়া ইয়াত আহিছে চাব পাৰে বিল্ড এ ওৱান পেজ প্ৰফেচনেল ৰিজিউমে ফৰ ডেটা চাইণ্টিষ্ট বুলি। অ'কে, চ' এইটো আপোনাৰ ডকুমেণ্টখিনি কি বেছিভাগ ৱৰ্ড ফৰ্মেটত থাকে, A4 চাইজৰ। চ' ইয়াত এনে আপোনাক দেখাইছে আৰু যে এটা পেজৰ প্ৰফেচনেল ৰিজিউমে ইয়াত বনাব পাৰে আপুনি ডেটা চাইণ্টিষ্টৰ। ক্ৰিয়েট এ প্ৰফেচনেল এণ্টাৰপ্ৰাইজ চেলছ ইনভইচ আৰু ড্ৰাফ্ট এ প্ৰপ'জেল ফৰ ৰিডিজাইনিং এ কাৰ কোম্পানী ৱেবছাইট। চ' এইটো আপুনি দেখি পোৱা নাই চাগে কাৰণ মোৰ ফেচটোৰ কাৰণে, বাট মই যদি অকণমান জুম কৰি পেলাই যদি দেখাব পাৰোঁ তেনে দেখাই আছোঁ। অ'কে, এইটো ছেভড হোৱা নাই। চ' এইখিনি অপশ্যন আছে আমাৰ তাত। এতিয়া মই আপোনাক ডেটা চাইণ্টিষ্টৰ যোনটো ৰিজিউমে হয় সেইটো এনে দেখাই আছোঁ ক্লিক কৰি। চ' মই যদি নৰ্মেলি ক্লিক কৰি দিওঁ এতিয়া আপুনি চাব পাৰে প্ৰম্পটো অলৰেডি আহি গৈছে। আৰু এই প্ৰম্পটো একো নহয়, জাষ্ট চিম্পলি ডেটা চাইণ্টিষ্টৰ ৰিজিউমে এখন ক্ৰিয়েট কৰাব দিয়া আছে। এতিয়া আপুনি যদি লাগে বেলেগ ফিল্ডৰ, ফৰ এক্সাম্পল চেলছ হৈ গ'ল, মাৰ্কেটিং হৈ গ'ল, তেনে ইয়াতে আহি যাব যদি আপুনি টাইপ কৰি দিয়ে। এতিয়া জাষ্ট এক্সাম্পলৰ কাৰণে মই আপোনাক দেখুৱাই আছোঁ। এতিয়া অলপ সময় ল'ব, যিহেতু ৰিজিউমে হয় চ' ক্ৰিয়েট কৰি আছে, ইয়াতে ডাইৰেক্ট হৈ যাব। আৰু যেতিয়া বনি যাব আপুনি ডাউনলোড কৰিব পাৰে সেইটো আৰু এডিট কৰি পেলাই নিজৰ ডিটেইলছখিনিও দি দিব পাৰে। এতিয়া আপুনি চাব পাৰে ৰান কমাণ্ড হৈ আছে আৰু তেনেকুৱাকৈ এতিয়া হ'ব। এতিয়া আপোনাৰ মেইন কথাটো হ'ল গ্ৰকত ৰিজিউমে বনোৱাতকৈ ভাল ক্লড AI বুলি আছে, যোনটো মই আপোনাক দেখুৱাম কি কেনেকৈ কৰিব লাগে। কাৰণ ক্লড AIত বহুত ভালকৈ আৰু ৰিজিউমে ক্ৰিয়েট হৈ যায়। এতিয়া যদি আপুনি চাই আপুনি চাব পাৰে ডিটেইলছটোতো দিছেই আপোনাক, ঠিক আছে, যোনটো ৰিজিউমত লাগে। তাৰ লগতে আপোনাক PDF ফৰ্মেটতো দি দিছে। মই জুম কৰি দেখাইছোঁ, এয়া চাব পাৰে। বিকজ ডকুমেণ্ট আছে এইটো PDF নহয়, আপোনাৰ ডকুমেণ্ট ফৰ্মেটত হয়, মানে আপুনি PDFত কনভাৰ্ট কৰিব পাৰে সেইটো। চ' আপোনাক যদি মই জুম কৰি দিওঁ বা মই ডাউনলোড কৰিয়ে দেখাই দি আছোঁ, ডাউনলোড। চ' আমাৰ লগত ডকুমেণ্ট ফাইল ডাউনলোড হৈ গৈছে। এতিয়া যদি ক্লিক কৰে ফাইলটো মোৰ খুলি যাব। এয়া চাব পাৰে কিমান ধুনীয়াকৈ আপোনাৰ এখন ৰেডিমেড ৰিজিউমে এখন বনি গৈছে। তাৰপিছত আপুনি আপোনাৰ নামেৰে বা আপোনাৰ ডিটেইলছতে আপুনি চেঞ্জ কৰি ল'ব পাৰে ডিটেইলছবোৰ। চ' এনেকুৱাকৈ আপুনি ডিটেইলছবোৰ চেঞ্জ কৰিব পাৰে যদি আপুনি ডেটা চাইণ্টিষ্ট হয়। অ'কে, যদি ডেটা চাইণ্টিষ্ট নহয় তেনে গ্ৰকতে আপুনি প্ৰম্পটো চেঞ্জ কৰিব পাৰে। ইয়াতে আপুনি এডিট কৰি ল'ব পাৰে যে চিম্পলি লিখি দিব আৰু যে গিভ মি ৰিজিউমে ডিটেইলছ ফৰ চেলছ, তেনেকুৱাকৈ দিব পাৰে আৰু চাৰ্চ কৰি দিব পাৰে। অ'কে, চ' তেনেকুৱাকৈ আপোনাৰ গোটেইখিনি ডিটেইলছ আহি যাব। চ' এইটোতো হৈ থাকিব। লগতে আপুনি চাব পাৰে নিউ প্ৰজেক্ট বুলি এটা ফিচাৰ আছে। এতিয়া নিউ প্ৰজেক্টত যদি আপুনি ক্লিক কৰে আমাৰ কি হয়, যিকোনো নতুন কনভাৰচেশ্যন ষ্টাৰ্ট কৰোঁ, নতুনকৈ আমি ক্ৰিয়েট কৰোঁ ন। চ' প্ৰজেক্টত আপুনি কিবা এটা মানে ফৰ এক্সাম্পল আপোনাৰ হেল্থৰ কথা আপুনি পাতি আছে আজি। চ' আৰু যদি 10 দিনৰ পিছত আপোনাৰ হেল্থৰ কথা পাতে তেতিয়া আপুনি গোটেইখিনি কথা মানে আকৌ ক'ব নালাগে। এবাৰতে আপুনি যদি কয় প্ৰজেক্টত আহি পেলাই ফৰ এক্সাম্পল নিজৰ আপুনি পাৰ্চনেল ডক্টৰ বুলি এটা প্ৰজেক্ট বনাব পাৰে। চ' এতিয়া ইনষ্ট্ৰাকশ্যনত আপুনি নিজৰ হেল্থৰ ডিটেইলছ, এজ, ৱেট, হাইট গোটেইখিনি চব আপুনি দিব পাৰে। মানে আপোনাৰ গোটেইখিনি ডিটেইলছ ইয়াত জমা হৈ থাকি যায়। এতিয়া নেক্সট টাইম যদি আপুনি কিবা কনভাৰচেশ্যন কৰে ইয়াত আহি পেলাই আপোনাৰ মানে আকৌ বস্তুখিনি ক'ব নালাগে। চ' ফৰ এক্সাম্পল I am 20 years old, my height is ভাবি লওক আপোনাৰ 80 kg,
my my height is আপোনাৰ 172 cm দি দিছোঁ তেনেকৈ my weight is 80 kgs so এনেকাকে আপুনি এড কৰিব পাৰে যোনটো আপুনি কৰিব পাৰে যদি আপোনাৰ ফ্ৰণ্ট ডায়াবেটিছ আছে হেতু আপুনি এড কৰিব পাৰে I have বা I am বুলি দিব পাৰে diabetic patient okay so এনেকাকে আপুনি কেটামান ডিটেইলছ ফিল কৰিব আৰু নেক্সট কৰি দিব পাৰে তেতিয়া আপুনি কিবা ফাইলো এড কৰিব পাৰে ফৰ এক্সাম্পল আপুনি যদি কিবা চেকআপ কৰাইছে আগত তাৰ ৰিপৰ্টখন আপুনি আপলোড কৰিব পাৰে আৰু কৰাৰ পিছত আপুনি এটা অপচন আছে ক্ৰিয়েট বুলি পেলাই সেই ক্ৰিয়েট অপচনটো আপুনি ক্লিক কৰি দিব পাৰে ক্লিক কৰাৰ পিছত আপোনাৰ কি হ'ব এটা প্ৰজেক্ট বনি গ'ল আপোনাৰ এতিয়া ইয়াত আপুনি হেল্থ ৰিলেটেড যিমান বস্তু আছে গোটেইখিনি খাব পাৰে যিহেতু মই ডায়াবেটিক দিছোঁ সো এতিয়া আপুনি খুদিব পাৰে যে can I eat sugar today okay আৰু সাৰ্চ কৰি দিব পাৰে এতিয়া সাৰ্চ কৰাৰ পিছত আপোনাৰ দেখুৱাই দিব যে আপুনি খাব পাৰে নে নাই বুলি পেলাই কাৰণ যিহেতু আপুনি ডিটেইলছ দিছিলে এতিয়া গোটেইখিনি বস্তু এই প্ৰজেক্টতে এনালাইজ কৰি পেলাই আপোনাক চাব পাৰে no as a 20-year-old diabetic patient you should avoid eating sugar today your BMI গোটেইখিনি মানে এনেকাকে ডিসপ্লে দিছে আপুনি চাব পাৰে দেখিছানে আপুনি এনেকাকে গোটেইখিনি আপোনাৰ মানে পাৰ্সোনাল ডক্টৰ হিচাপে গোটেইখিনি বস্তু আপোনাক বুজাই দিব এতিয়া যেনেকুৱা এনেকাকে দিছে মুঠতে এটা বহুত ভাল এইটো ফিচাৰ হয় কাৰণ এতিয়া যদি মই আকৌ 10 দিন পিছত আহি পেলাই খুদিব লগা হয় আকৌ গোটেইখিনি টাইপ কৰিব নালাগে সিধা মই নিজৰ পাৰ্সোনাল ডক্টৰ প্ৰজেক্টত আহিম আৰু সিধা জাস্ট খুদি দিলে হ'ল সো আই হোপ আপুনি গম পালে কেনেকাকে হয় এইটো আৰু এনেকাই হয় বাকি নিউ চ্যাট অথনি আমি ৰিজিউমে ক্ৰিয়েট কৰিছিলোঁ আপুনি চাব পাৰে এতিয়া সেলছৰ দিছিলো না আমি যোনটো বনাব দিছিলো যে সেলছৰ ৰিজিউমেখনো বনি আহি গৈছে সো এনেকাকে আপুনি গোটেইখিনি ডিটেইলছ ল'ব পাৰে আৰু মানে নিজৰ কাৰণে ৰিজিউমে বনাই ল'ব পাৰে গ্ৰকৰ পৰা আৰু যদি এক্স একাউণ্ট আপুনি কানেক্ট কৰে তো বেছি ভাল কাৰণ এক্সত কি হয় আপোনাৰ গোটেইখিনি টেকনলজি ৰিলেটেড বস্তুখিনি কোনোবাই টুইট কৰে ন সো গোটেইখিনি এনালাইজ কৰি পেলাই যদি আপুনি টেকনলজি বস্তু খুদে আৰু ভালকে দিব পাৰে বা ফৰ এক্সাম্পল এটা ওয়াৰ্ল্ড কাপ চলি আছে সো এতিয়া ৰিসেন্টলি আপোনাৰ পৰ্তুগাল মানে এলিমিনেট হৈ গৈছে সো এতিয়া ৰনাল্ডোৰ ওপৰত মানুহে কি ভিউ ৰাখিছে কি মানে কথা পাতিছে হেতু যদি আপুনি খুদে মানে একেবাৰে ধুনিয়াকে আপোনাক গোটেইখিনি বুজাই দিব মানে এটা সামাৰি প্লাস ডিটেইলত আপুনি পাই যাব আৰু আপুনি যদি মই নিউ চ্যাট বুলি দেখুৱাইছো আপুনি চাব পাৰে ইয়াত অপচন কেটামান আছে ফাৰ্স্ট অটো এক্সপাৰ্ট হেভি সো এইকেইটা জাস্ট ফিচাৰ হয় ফাৰ্স্ট মানে আপোনাক ৰেসপন্সটো পুৰা ফাৰ্স্ট দিব অটো এটা অটো মানে নিজে চুজ কৰি ল'ব যে আপুনি যোনটো কোৱেশ্চন খুদে হেতুৰ মতে আপোনাক ফাৰ্স্ট ৰিপ্লাই দিব লাগে না অলপ ভাবি চিন্তি ৰিপ্লাই দিব লাগে হেতু অটোত নিজে হৈ যায় এক্সপাৰ্ট এতিয়া এক্সপাৰ্ট মানে যদি আপুনি কিবা ডিপ কোৱেশ্চন খুদে বা কিবা ইম্পৰ্টেন্ট কোৱেশ্চন খুদে ন সো এক্সপাৰ্ট যদি সিলেক্ট কৰি পেলাই আপুনি খুদে তেনে আপোনাক বেছি ভাল আপুনি ৰিপ্লাইটো পাব আৰু হেভি সো হেভি এইটো এটা ফিচাৰ হয় যোনটো মানে পুৰা ডিটেইলত মানে পুৰা এনালাইসিস কৰি পেলাই আপোনাৰ একদম গুটে আপোনাৰ ধুনিয়াকে দি দিব সো আই থিংক হেভিটো আপোনাৰ এটা পেইড ভাৰ্জনৰে হয় সাগে বা নহবও পাৰে আপোনাৰ যোনটো সুপাৰ গ্ৰক হেভি বুলি এটা থাকে সো হেইটো এটা আপোনাৰ পেইড ভাৰ্জন হয় সো হেভিটো ওকে সো হেভিটো আপোনাৰ পেইড ভাৰ্জনে হয় সো আপুনি যদি ইউজ কৰিব বিচাৰে হেভি ভাৰ্জনটো তেনে পেইড আপুনি পেমেন্ট কৰিব লাগিব বাকি ৰেষ্টটো আপোনাৰ গোটেইখিনি মই অলৰেডি দেখুৱাই দিছোঁ সো তেনেকাই আপুনি ইউজ কৰিব পাৰে আৰু বহুত ধুনিয়াকে আপুনি ৰিজাল্টটো পাব পাৰে আৰু এক্সপ্লোৰ কৰিব পাৰে যে মই চ্যাট জিপিটিত খুদিলে বেছি ভাল ৰিজাল্ট পাই আছো নে গ্ৰকত খুদি সো যত ভাল ৰিজাল্ট পাই হেতু আপুনি ইউজ কৰিব পাৰে সো আই হোপ গাইজ আপুনি গম পালে গ্ৰক কেনেকৈ ইউজ কৰিব লাগে সো এনেকৈ ইউজ কৰি থাকিব এক্সপ্লোৰ কৰাটো ভাল কথা হয় সো ওয়ান্স এগেইন থ্যাংক ইউ ভেৰি মাচ আৰু এনেকৈ যদি AI ৰিলেটেড আৰু ডিজিটেল মাৰ্কেটিং ৰিলেটেড টিপছ লাগে আপোনাক NextGen ক্ৰিয়েটিভ আসাম চেনেলটো আপুনি
ফ'ল' কৰি ল'ব প্লাছ যদি ইউটিউবত চাই আছে তেনে ছাবস্ক্ৰাইবো কৰি ল'ব আৰু বেল আইকনটো দবাব নাপাহৰিব চ' ওৱান্স এগেইন থেংক ইউ ভেৰি মাছ